আপোনালোকে ভিডিওটো যদি আপোনালোকে সম্পূৰ্ণ ভিডিওটো চাইতে তেতিয়াহলে আপোনালোকে আসলতে অনলাইনত আপোনালোকে কেনেকৈ টিৰ কাটিব পাৰে তো হেখিনি কথা আপোনালোকে বুজি পাব আৰু দেখিবলৈ পাব আপোনালোকে কেনেকৈ অনলাইনত টিৰ কাটে আৰু যদি আপোনালোকে অনলাইনত টিৰ কাটিব খোজে তেতিয়াহলে আপোনালোকে এই ভিডিওটো সম্পূৰ্ণ ভিডিওটো চাই থাকিব তো তেতিয়াহলে আপোনালোকে অনলাইনত টিৰ কাটিব পাৰিব তো এতিয়া আমি গুগলত সার্চ কৰিম অনলাইন টিৰ কাউণ্টাৰ ডট কম অলপ লোডিং হওয়ার পিছত আপনাদের চাই আছে এনেকা একটা ইন্টারফেস আহিব আপনাদের সম্মুখত আপনাদের একেবারে উপরত যে আছে অনলাইন টির কাউন্টার ডট কম তো আপনাদের তাতে ক্লিক করব ক্লিক করার পিছত আপনাদের চাব এনেকা একটা ইন্টারফেস আহিব এইটো হইছে অনলাইন টির কাউন্টার ডট কম ইয়ারপর আপনাদের অনলাইন টির কাটিব পারিব তো আপনাদের কেনকৈ অনলাইন টিরটো কাটিব আর অর্ডারবোর আপনাদের কেনকৈ করিব তো সেইটো আপনাদের দেখাই দিম তো আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ চাই থাকক তেতিয়া যদি আমি ইয়াৰ পৰা অৰ্ডাৰ কৰিব খোজোঁ নম্বৰবোৰ তেতিয়া আমি শ্বপ নাওত ক্লিক কৰিম তাৰপিছত আমি এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাম তো ইয়াতে নাইন ইণ্ডিঙৰ পৰা আপোনালোকে চাই আছে ইয়াতে নাইন ইণ্ডিং আছে এইট ইণ্ডিং আছে তো আপোনালোকে ইয়াতে গোটেইকেইটা ইণ্ডিঙে পাব নাইনৰ পৰা জিৰ'লৈকে তো আপোনালোকে যদি ইণ্ডিংকেইটা চাব খোজে তেতিয়াহ'লে আপোনালোকে স্ক্রোল কৰি নিচফালে যাব তাৰপিছত আপোনালোকে গোটেই নম্বৰকেইটা দেখিবলৈ পাব স্ক্ৰল কৰিলে নিচফালে গ'লে তো আপোনালোকে ইয়াৰ পৰা যিকোনো এটা চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত আপোনালোকে চাৰিটা অপশ্যন দেখিবলৈ পাব আপোনালোকে আচলতে নম্বৰটো ক'ত কাটিব সেই চাৰিটা অপশ্যন আহিব তাৰ পৰা আপোনালোকে যিকোনো এটা নম্বৰ যিকোনো এটা অপশ্যন চিলেক্ট কৰি ল'ব আপোনালোকে আপোনালোকে আচলতে নম্বৰটো ক'ত কাটিব তো যিকোনো এটা চিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে ইয়াতটো চাৰ্ট কৰিব এইটো চাৰ্ট কৰাৰ পিছত আপোনালোকে চাব ওপৰত ৰাইট চাইডত আপোনালোকে এটা চাব তাতে আপোনালোকে ক্লিক কৰি আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব মানে ইয়াতে আপোনালোকে অৰ্ডাৰবোৰ আপোনালোকে প্লিজ অৰ্ডাৰত তেতিয়া ক্লিক কৰিব লাগিব তেতিয়াহ'লেহে আপোনাৰ অৰ্ডাৰটো হ'ব তেতিয়া আমি প্লিজ অৰ্ডাৰত ক্লিক কৰিম তাৰপিছত আমি ইয়াতে ইয়াৰ পৰা আমি পে' কৰিব লাগিব তো আপোনালোকে চাই আছে অৰ্ডাৰটো ছাকচেছফুল হৈ গৈছে হৈ যোৱাৰ পিছত এতিয়া আমি অৰ্ডাৰটো পে' কৰিম কেনেকৈ তো এতিয়া আমাৰ হোৱাটছআপত এটা এছ এম এছ আহিব তো আপোনালোকে আপোনাৰ হোৱাটছআপ নম্বৰটো দি কনফাৰ্ম কৰি ল'ব তো সেই আপোনালোকে হোৱাটছআপৰ এছ এম এছত যাই আপোনালোকে পে'মেণ্টটো দিব পাৰিব তো বলক এতিয়া হোৱাটছআপত তো আমাৰ হোৱাটছআপত এনেকুৱা এটা লিংক আহিছে তো এই লিংকটোৰ পৰা যদি আমি পে'মেণ্টটো দিব খোজোঁ তেতিয়াহ'লে আমি ইয়াতে অনলাইন টিৰ কাউণ্টাৰ ডট কম অৰ্ডাৰ ষ্টেটাছত আমি ক্লিক কৰি ইয়াৰ পৰা আমি পে'মেণ্টটো দিব লাগিব তো আমি তাতে ক্লিক কৰিম তাৰ পাছত আমি এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাম তো ইয়াতে তিনিটা অপশ্যন আছে আমি এই তিনিটা অপশ্যনৰ ভিতৰত আমি যিকোনো অপশ্যনেৰে আমি পে' কৰিব পাৰোঁ আৰু আফটাৰ আমাক পে'মেণ্টটো কেনেকৈ দিব সেইটো আপোনালোকক ক'ম যদি আপোনালোকে পে'মেণ্টটো পায় তেতিয়াহ'লে আপোনাৰ হোৱাটছআপত আপুনি পে' নম্বৰটো তাক দি দিব আৰু সিহঁতে আপোনাক পে'মেণ্টটো আপোনাৰ পে' নম্বৰত পে'মেণ্ট কৰি দিব আফটাৰ 30 মিনিটৰ ভিতৰত আপোনালোকে আপোনালোকৰ একাউণ্টত পে'মেণ্ট পাই যাব সেইটো 100% জেনুইন তো আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় বুজি পাইছে আচলতে আপোনালোকে কেনেকৈ অনলাইনত টিৰ কাটিব পাৰে তো আপোনালোকে অনলাইনত টিৰ কাটিব আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে ধন্যবাদ জনাইছোঁ আপোনালোকক।